হয়, মই উপস্থিত আছো বৰপেটাৰ হাফ ষ্টুডিঅ'ত। 2011 চনতে বিশ্বজ্যোতি পাঠকৰ নেতৃত্বত এই হাফ ষ্টুডিঅ' বৰপেটাত স্থাপন কৰা হৈছিল। ভাস্কৰ্য শিল্পী বিশ্বজ্যোতি পাঠকে নানান কষ্ট আৰু সাহসেৰে 2011 চনতে স্থাপন কৰা হাফ ষ্টুডিঅ'ই ইতিমধ্যে ৰাইজৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে বিভিন্ন কাৰ্যৰ যোগেদি। এই মুহূৰ্তত মই হাফ ষ্টুডিঅ'ৰ এক কৰ্মশালাৰ লগত জড়িত হৈ আছোঁ। এইদৰে ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইদৰে এই হাফ ষ্টুডিঅ'ৰ এইদৰে নিৰ্মাণ কৰা হৈছে বিভিন্ন ধৰণৰ ভাস্কৰ্য শিল্প, যেনেধৰণৰ জীৱ জন্তুৰ পৰা আদি কৰি সত্ৰৰ গায়ন বায়নৰ প্ৰতিকৃতি তেওঁলোকে ইতিমধ্যে মাটিৰে তৈয়াৰ কৰি আছে এই ভাস্কৰ্য শিল্পীসকলে। এই মুহূৰ্তত যিহেতু মই এই ভাস্কৰ্য শিল্পীসকলৰ লগত উপস্থিত আছোঁ আৰু ইয়াৰে হাফ ষ্টুডিঅ'ৰ এগৰাকী সদস্য বিদ্যুৎ মণ্ডল, আৰু বিদ্যুৎ মণ্ডলে ইতিমধ্যে বিভিন্ন ধৰণৰ এই জীৱ জন্তু আদি কৰি বিভিন্ন ধৰণৰ গায়ন বায়ন চৰাই চিৰিকটিৰ ছবি নিৰ্মাণ কৰি এইদৰে তেওঁ উপস্থিত আছে আৰু মই তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। কওকচোন, কিমান বছৰ ধৰি এইদৰে কামত ব্যস্ত হৈ আছে? এইটো বহু বছৰ হ'ল মই স্কাল্পচাৰ মানে ভাস্কৰ্য বিভাগত জড়িত হৈ আছোঁ আৰু মই হাফ ষ্টুডিঅ'ত তাতেও শিক্ষা গ্ৰহণ কৰিছোঁ। আজি ইয়াতে মই কাম আৰম্ভ কৰা ডেৰমাহ দুমাহ হ'ল। ইয়াতে মই বৰপেটা গান্ধীনগৰ হাফ ষ্টুডিঅ'ৰ আণ্ডাৰত কাম কৰি আছোঁ বৰ্তমান ডেৰমাহ দুমাহ হ'ল আৰু। কি কি ভাস্কৰ্য শিল্প আপোনালোকে তৈয়াৰ কৰে? ইয়াতে মানুহৰ অৰ্ডাৰ অনুযায়ী কাম কৰা হয়। বৰ্তমান আমি ইয়াতে বনাই আছোঁ মহাদেৱ, হৰিণ, বাঘ, সিংহ, এনেকুৱা গায়ন বায়ন এইবিলাক বনাই আছোঁ। অৰ্ডাৰ অনুযায়ী কামখিনি কৰা হয় আৰু এইখিনিত। এইবোৰ বিভিন্ন অসমৰ বিভিন্ন ঠাইত প্ৰেৰণ কৰা হয়, য'ত যিমান লাগে তেনেকুৱা দি আছোঁ আমি অসমৰ, সেইটোৱে দি আছোঁ আমি। আপোনালোকে হাফ ষ্টুডিঅ'ৰ কিমানজন সদস্য ইতিমধ্যে কামৰ লগত জড়িত হৈছে এনেধৰণৰ কামৰ লগত? আমাৰ এটা গ্ৰুপ আছে, আমাৰ 4-5-6 জনমান আমাৰ লগ আছে, আমি লগ হৈ কাম কৰি আছোঁ। এইধৰণে মানে ভাস্কৰ্য শিল্পৰ দ্বাৰা আপোনালোকৰ মানে উপাৰ্জন কেনেকুৱা হৈছে? এতিয়ালৈকে একো হেৰি হোৱা নাই, আশা কৰিছোঁ চাওঁ আৰু ভালকৈ এনেই চলিব পাৰি, এনেকুৱা নহয় যে হেৰি নাই, চলিব পাৰি আৰু। আচ্ছা, যিহেতু এই ভাস্কৰ্য শিল্পী আপোনালোকে, আৰু চৰকাৰৰ ফালৰ পৰা কিবা ধৰণৰ সহায় সহযোগ কিবা পাইছে নেকি? নাই, তেনেকুৱা একো আমি সহায় সহযোগ পোৱা নাই এতিয়ালৈকে। যিহেতু নতুন চৰকাৰ, নতুন মুখ্যমন্ত্ৰী অসমৰ, তেওঁলোকক এই ভাস্কৰ্য শিল্পীসকলৰ কাৰণে সহায় কৰাৰ বাবে কিবা অনুৰোধ কৰিব নেকি আপুনি? এতিয়া চাওঁ কি হয়, এতিয়াতো ধৰক অহা নাই এতিয়ালৈকে, পিছলৈকে আহিব বুলি আশা আছে আৰু। যিহেতু আপুনি এজন ভাস্কৰ্য শিল্পী আৰু যিহেতু অসমৰ মানে অসমখনেই হৈছে শিল্পকলাৰে বিজড়িত, বিভিন্ন শিল্পকলাৰ লগত জড়িত বিভিন্ন শিল্পী আছে, আৰু নতুন প্ৰজন্ম যিবোৰ উঠি অহা নতুন প্ৰজন্মক এই শিল্পকলাৰ প্ৰতি আগ্ৰহী হ'বলৈ আপুনি কি ক'ব? তেওঁলোকেও ইচ্ছা কৰক, যদি শিকিব বিচাৰে আমি যিখিনি পাৰোঁ সহায়টো কৰিমেই, আৰু এনেকুৱা নহয় যে এইটো শিক্ষাত একো লাভ নাই, এইটো শিক্ষাটো ফিউচাৰ বনাব পাৰি, এনেকুৱা নহয় যে ফিউচাৰ নাই, এইটো নিজৰ ইচ্ছা শক্তি আগ্ৰহ লাগিব, গোটেইখিনি লাগিব, তেওঁলোকে শিকিব বিচাৰিলে আমি নিশ্চয় শিকিব পাৰিম। হয়, এইদৰে ভাস্কৰ্য শিল্পী বিদ্যুৎ মণ্ডলে জানিবলৈ দিছে যে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ভাস্কৰ্য শিল্পকলাৰে তেওঁলোকে ইতিমধ্যে অৰ্ডাৰ লাভ কৰিছে অসমৰ বিভিন্ন ঠাইৰ পৰা। আৰু যিহেতু তেওঁ এজন ভাস্কৰ্য শিল্পী আৰু নতুন প্ৰজন্মক, তেওঁ উঠি অহা নতুন প্ৰজন্মক অনুৰোধ জনাইছে যে এইদৰে যদি ভাস্কৰ্য শিল্পৰ প্ৰতি তেওঁলোকে আগ্ৰহী হয়, তেওঁলোকে হয়তো আমাৰ অসমৰ পুৰণিকলীয়া শিল্পকলাবোৰ বচাই ৰাখিবলৈ তেওঁলোক উৎসাহিত হ'ব, আৰু এই ক্ষেত্ৰত ভাস্কৰ্য শিল্পৰ এক সুকীয়া স্থান হিচাপে অসমে গঢ়িত হ'ব। এই মুহূৰ্তত বৰপেটাৰ হাফ ষ্টুডিঅ'ত এইদৰে নানান ধৰণৰ শিল্পকলা দেখিবলৈ পাইছোঁ, আৰু ভিডিঅ' জাৰ্নেলিষ্ট সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্টে দেখুৱাই আছে প্ৰাগ নিউজৰ দৰ্শক। এইদৰে 2011 চনতে স্থাপন হোৱা বৰপেটাৰ হাফ ষ্টুডিঅ' ইতিমধ্যে ৰাইজৰ বিশেষ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে।